অদৃশ্যকৈ চাৰিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে মৰিগাঁও বাৰেবজীয়াত অনুষ্ঠিত হৈছে অসম সাহিত্য সভাৰ বিশেষ অধিৱেশন। আৰু বিশেষ অধিৱেশনৰ আজি প্ৰথমটো দিন আৰু ইতিমধ্যে প্ৰথমটো দিনৰ প্ৰথমটো কাৰ্যসূচী অনুষ্ঠিত হৈ গৈছে। লক্ষ্মীনাথ বেজবৰুৱা প্ৰতিমূৰ্তিত মাল্যাৰ্পণ, লক্ষ্মীনাথ বেজবৰুৱাৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান ইতিমধ্যে সমাপ্ত হৈছে। আৰু দ্বিতীয়টো কাৰ্যসূচী আছে মূল তোৰণ উন্মোচন, আৰু মূল তোৰণ উন্মোচন কৰিব বিশিষ্ট লেখিকা মৃণালিনী দেৱীয়ে। প্ৰত্যেক সময়ৰ পিছতেই মুকলি হ'ব মূল তোৰণ। গতিকে মই ND24 দৰ্শকসকলক দেখুৱাইছোঁ, বৰ্তমান মই উপস্থিত আছোঁ অধিৱেশনৰ বাকৰিত। অধিৱেশনৰ বাকৰিত ইতিমধ্যে বৰ্ণম হৈ উঠিছে অধিৱেশনৰ বাকৰি। মই ND24 দৰ্শকসকলক দেখুৱাইছোঁ, প্ৰায় লোকে লোকাৰণ্য হৈ পৰা পৰিলক্ষিত হৈছে প্ৰথমটো দিনত। আৰু প্ৰথমটো দিনত এনেদৰে এতিয়া প্ৰথমটো কাৰ্যসূচী ইতিমধ্যে সমাপ্ত হৈছে আৰু দ্বিতীয়টো কাৰ্যসূচী সতেক সময়ৰ পিছতে আৰম্ভ হ'ব। গতিকে সকলো লোক আহিছে, গ্ৰন্থপ্ৰেমী ৰাইজৰ ভিৰ কৰা পৰিলক্ষিত হৈছে অধিৱেশনৰ স্থলীত। যিহেতু 107 বছৰীয়া যি স্বৰ্ণীল ইতিহাস, 107 বছৰীয়া স্বৰ্ণীল ইতিহাসৰ পিষ্টাই পিষ্টাই যিহেতু সাহিত্য সভাৰ যি বাৰেৰহণীয়া কৃষ্টি সংস্কৃতিৰে উজ্বলি উঠাৰ লগতে সাহিত্যৰ ক্ষেত্ৰখনত যথেষ্টখিনি অৰিহণা যোগাই আহিছে, গতিকে সাহিত্য সভাৰ যি এক বৰ্ণময় যাত্ৰা, এই বৰ্ণময় যাত্ৰাৰ মৰিগাঁও বিশেষকৈ সাক্ষী হৈ ৰৈছে প্ৰতিটো সময়তে। গতিকে বহু গতিকে আপোনালোকে যদি প্ৰথমে আহি চাই তেন্তে নিশ্চয়কৈ দেখিব যে ভাৰতীয় স্বাধীনতা আন্দোলনৰ তিনিগৰাকীকৈ শ্বহীদ এই অঞ্চলটোত আছিলে। হেমৰাম পাটৰ, গুণাভিৰাম পাটৰ আৰু তিলক ডেকাৰ এই শ্ৰদ্ধাঞ্জলি সন্মুখতে আহি আপোনালোকে দেখা পাব। যিসকল গ্ৰন্থপ্ৰেমী ৰাইজ আহে তেখেতসকলে এই পাছৰ যোৱা সমন্বয় ক্ষেত্ৰত প্ৰথমে আহি তেখেতসকলক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব পাৰিব। গতিকে মই দেখুৱাইছোঁ ND24 দৰ্শকসকলক। গতিকে মৰিগাঁও জিলাৰ সাহিত্য সভাৰ সভাপতি ডাঙৰীয়া আছে, মই তেখেতৰ পৰা জানিব বিচাৰিম এটা 107 বছৰীয়া ইতিহাস। হয় হয়, অসম সাহিত্য সভা প্ৰতিষ্ঠা হৈছিল 1917 চনত আৰু তেতিয়াৰ পৰা এতিয়ালৈকে 107 বছৰ অতিক্ৰম কৰিলে। 107 বছৰ অসম সাহিত্য সভাৰ বৰ্ণিল যাত্ৰা, বৰ্ণময় যাত্ৰাত আমি অসমৰ সমাজ জীৱনত অসম সাহিত্য সভাৰ প্ৰভাৱ যথেষ্ট পৰিমাণে আছে আৰু সাহিত্য সভাই গোটেই জাতিটো ভাষা সাহিত্য সংস্কৃতি আৰু আমাৰ যিটো বাৰেৰহণীয়া কৃষ্টি সংস্কৃতি এই গোটেইখিনি সবলভাৱে অসমীয়া সমাজখনক ৰাখিবৰ কাৰণে অসম সাহিত্য সভাই অহৰহ প্ৰচেষ্টা চলাই আহিছে আৰু তাৰে ফলশ্ৰুতিত এই বাৰপূজীয়া পাছুৰজা সমন্বয় ক্ষেত্ৰত এইবাৰ 101ষ বাৰ্ষিক বিশেষ অধিৱেশন হিচাপে অনুষ্ঠিত কৰাৰ ব্যৱস্থা কৰা হৈছে। গ্ৰন্থ আমাৰ মূল গ্ৰন্থ আছে অসম সাহিত্য সভাৰ আদৰণি সমিতিৰ তৰফৰ পৰা 5খন আৰু 1খন স্মৃতি গ্ৰন্থ, 6খন গ্ৰন্থ উন্মোচন হ'ব। তাৰোপৰি আমাৰ এই বিভিন্নজন লেখকে লিখা কমেও 50খন গ্ৰন্থ ইয়াত উন্মোচন হোৱাৰ কথা আছে। এনেদৰে এতিয়া উখল মাখল হৈ পৰিছে মৰিগাঁও বাৰপূজীয়া যি পাছুৰজা সমন্বয় ক্ষেত্ৰ। গতিকে আৰু লগতে আপোনালোকে দেখিব মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ প্ৰতিচ্ছবি সন্মুখত ৰাখি থৈছে আৰু ইয়াতো প্ৰাক্তন সভাপতিগৰাকীয়ে আহি ইয়াত মাল্যাৰ্পণ কৰিব, বন্তি প্ৰজ্বলন কৰিব। গতিকে এনেদৰেই এতিয়া এক আধ্যাত্মিকতাৰ মাজতো সাহিত্য সভাৰ এই বিশেষ অধিৱেশনখন বিৰাজ কৰা পৰিলক্ষিত হৈছে। আৰু ইফালে যদি আপোনালোকে চাই 107খনকৈ ফ্লেগ এনেদৰেই অৰ্ধনিৰ্মিত কৰি ৰখা হৈছে আৰু খন্তেক সময়ৰ পিছতে উত্তোলন কৰিব। গতিকে এয়া হৈছে মৰিগাঁও পাছুৰজা সমন্বয় ক্ষেত্ৰৰ পৰিৱেশ। গতিকে মই ND24 দৰ্শকসকলক দেখুৱাইছোঁ যে আজিৰে পৰা যিহেতু চাৰিদিনীয়াকৈ অনুষ্ঠিত হৈছে মৰিগাঁও বাৰভজীয়া এই অধিৱেশন, গতিকে 4টা দিনত নিশ্চয়কৈ উখল বাখল হৈ পৰিব। গতিকে বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকী লগতে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে আহি ইয়াত আসন শুৱনি কৰিব। গতিকে দেখা গৈছে যে মৰিগাঁও বাৰপজীয়া এই যি অঞ্চলটো যিহেতু সাহিত্য সংস্কৃতিৰ লগত জড়িত, যিহেতু এটা জাতি জীয়াই থাকিবৰ কাৰণে সাহিত্য প্ৰয়োজন, ভাষা প্ৰয়োজন, গতিকে এটা জাতিক চহকী কৰি তোলে ভাষা আৰু সাহিত্যই। গতিকে সেই ক্ষেত্ৰত অসম সাহিত্য সভাই যথেষ্টখিনি অৰিহণা যোগাই আহিছে আৰু সেয়াই তাৰেই হৈছে এয়া মৰিগাঁও জিলা সাহিত্য সভাৰ উদ্যোগত এনেদৰেই এতিয়া মৰিগাঁও বাৰপজীয়া পাছুৰজা সমন্বয় ক্ষেত্ৰত এক বৰ্ণিল পৰিৱেশ সৃষ্টি হৈছে সাহিত্য সভাৰ বাকৰিত।
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।